হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যে কমেণ্ট কৰিছিলে চৰকাৰী টয়লেটৰ কেনেকৈ জিঅ'টেক লিষ্টখন চেক কৰিম, মই কৈছিলোঁ যে এতিয়াও ইনফৰ্মেশ্যন পোৱা নাই, কিন্তু আপোনালোকক মই কৈছিলোঁ আপোনাৰ আইডিটো জিঅ'টেক হৈছে নাই সেইটো কেনেকৈ চেক কৰিব। মই তাৰ ওপৰত এটা ভিডিঅ' বনাই দিছিলোঁ, কিন্তু মই কৈছিলোঁ যে আপোনালোকে ইনফৰ্মেশ্যন পালে জনাম। আজি সকলো ইনফৰ্মেশ্যন লগত লৈ আহিছোঁ আপোনালোকক, কেনেকৈ আপোনালোকে জিঅ'টেক লিষ্টখন চৰকাৰী টয়লেটৰ চেক কৰিব 2023 বৰ্ষত। আজি ভিডিঅ'টো তাৰ ওপৰতে, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব, ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে এতিয়ালৈকে যদি বেলেগ আইকনটো প্ৰেছ কৰে প্লিজ বেলেগ আইকনটো প্ৰেছ কৰি দিব, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চবাৰত ছাৰ্চ কৰিব স্বচ্ছ ভাৰত মিছন বুলি। আপোনালোকে ছাৰ্চ কৰাৰ পিছত আপোনালোকে যোনটো প্ৰথম লিংক আহিছে স্বচ্ছ ভাৰত মিছন, তাত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, ছেম প্ৰচেছতে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত ছেম প্ৰচেছতে AMIS আছে যে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ স্ক্ৰল কৰি দিব। স্ক্ৰল কৰি আহি আপোনালোকে ইয়াত চাব পাৰিব MR-13A এণ্টি ষ্টেটাছ অফ নিউ হাউচ হোল্ডছ ইন SBM প্লেচ 2, তাত আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব, য'ত অৰেঞ্জ কালাৰৰ নিচিনাটো আহিছে তাত ক্লিক কৰি দিব। অৰেঞ্জ কালাৰ অহাটোত ক্লিক কৰি দিব, অলপ সময় ৱেইট কৰিব আপোনালোকে। ফাইনেল চেক আহি গ'ল, আপোনালোকে প্ৰথমে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব, ষ্টেটটো ছিলেক্ট কৰি ল'ব। ষ্টেটটো ছিলেক্ট কৰি ল'ব, ষ্টেটটো ছিলেক্ট কৰাৰ পিছত অলপ সময় ৱেইট কৰিব আপোনালোকে। ষ্টেটটো ছিলেক্ট কৰাৰ পিছত আকৌ ইয়াত চাব পাৰিব আপোনালোকৰ ডিষ্ট্ৰিক্ট, আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো কৰাৰ পিছত আপোনালোকৰ আহি যাব ব্লক, ব্লক নেমটো কৰি ল'ব। ব্লক নেমটো কৰাৰ পিছত আপোনালোকে ইয়াত চাব পঞ্চায়ত বুলি আছে, পঞ্চায়তটো আপোনালোকে ছিলেক্ট কৰি ল'ব। পঞ্চায়ত পিছত আপোনালোকে ছিলেক্ট নহ'ব, আপোনালোকে ৰাইট ছাইডত অলপ স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আহিলে আপোনালোকে ইয়াত চাব পাৰিব টোটেল জিঅ'টেক IHSL বুলি আছে যে আপোনালোকে আপোনালোকৰ পঞ্চায়ত, আপোনালোকৰ পঞ্চায়তৰ এই ব্লু কালাৰত আহি আছে যে ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব আপোনালোকে। ফাইনেলি চাওক আপোনালোকৰ জিঅ'টেকিং লিষ্টখন ওলাই আহিছে, আপোনালোকে চাব পাৰে ইয়াত সকলোবোৰ জিঅ'টেকিং লিষ্টখন ওলাই আহিছে। আপোনাৰ নামৰ যাৰ নামত কৰিছিলে আৰু হাজবেণ্ড ফাদাৰ যি দিছিলে, আপোনাৰ গাঁও, সকলোবোৰ জিঅ'টেকিং লিষ্ট আপোনালোকে চাব পাৰে। এনেকৈয়ে আপোনালোকৰ জিঅ'টেকিং লিষ্টখন চেক কৰিব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো বুজি পাইছে। এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ লগ পাওঁ নতুন এটা ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।